নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, বিকাশ এডুকেশ্যন চেনেলৰ সকলোকে আকৌ এবাৰ পুনৰ স্বাগতম জনাইছোঁ। আজি এইটো ভিডিঅ'তে আলোচনা কৰিম অসম জাতীয় বিদ্যালয়ৰ ক্লাছ ছিক্সৰ অধ্যয়ন নং ১ জীৱ জগত। এই জীৱ জগতৰ আজি প্ৰশ্ন উত্তৰখিনি গোটেইখিনি আজি একেলগে আলোচনা কৰিম। তেনেহ'লে ভিডিঅ'টো স্কিপ নকৰা কৰি শেষলৈকে চাই থাকক। প্ৰথমতে প্ৰশ্নাৱলীখিনিত কৈছে যে এক নম্বৰখিনি খালী ঠাই পূৰ কৰা, খালী ঠাইখিনি আমাক পূৰ কৰিব দিছে। ক নম্বৰত কৈছে যে এই নম্বৰটো আমি উশাহত তেজ গেছ বায়ুৰ পৰা গ্ৰহণ কৰোঁ। তাৰপিছত বি নম্বৰ প্ৰশ্নটো কৈছে কুকুৰাৰ পোৱালি তেজ পৰা উপজে। তাৰপিছত চি নম্বৰ প্ৰশ্নটো কৈছে যে উদ্ভিদে তেজ পদ্ধতিৰে নিজৰ খাদ্য প্ৰস্তুত কৰে। ইয়াৰ উত্তৰটো আমি এনেকৈ লিখিম যে এ নম্বৰ প্ৰশ্নটো আছিলে যে আমি উশাহত, ইয়াত আমি খাই ঠাইখিনি লিখিম অক্সিজেন গেছ বায়ুৰ পৰা গ্ৰহণ কৰোঁ। তাৰপিছত বি নম্বৰ প্ৰশ্নটো আছিলে কুকুৰাৰ পোৱালি, ইয়াত খাই ঠাইখিনিত আমি লিখিম কণীৰ পৰা উপজে। তাৰপিছত চি নম্বৰ প্ৰশ্নটো দিয়া আছে উদ্ভিদে, ইয়াত লিখিম আমি শালক সংশ্লেষণ পদ্ধতিৰে নিজৰ খাদ্য প্ৰস্তুত কৰে, এনেকৈ লিখিম। তাৰপিছত নেক্সট কৈছে আমাৰ দুই নম্বৰখিনি কৈছে যে শুদ্ধ উত্তৰটো বাছি উলিওৱা, শুদ্ধ কোনটো শুদ্ধ আমাক বাছি উলিয়াব দিছে। এ নম্বৰটো কৈছে যে লাজুকী লতাই কি উদ্দীপকত পোকৰ প্ৰতি সঁহাৰি জনায়। এক নম্বৰ দি আছে পোহৰ, দুই নম্বৰ দি আছে তাপ, তিনি নম্বৰ দি আছে স্পৰ্শ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব স্পৰ্শ, এইটো হ'ব। তাৰপিছত বি নম্বৰ প্ৰশ্নটো দি আছে যে পৰিৱেশৰ জৈৱিক উৎপাদন হ'ল, তিনিটা অপশ্যন দি আছে আমাৰ, এ নম্বৰ দি আছে বায়ু, দুই নম্বৰ দি আছে পানী, তিনি নম্বৰত দি আছে উদ্ভিদ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কোনটো হ'ব, পৰিৱেশৰ জৈৱিক উৎপাদন হ'ল, এইটো হ'ব বায়ু, এইটো শুদ্ধ হ'ব এক নম্বৰটো। তাৰপিছত চি নম্বৰ প্ৰশ্নটো দিয়া আছে যে প্ৰাণীৰ দেহত উৎপন্ন হোৱা অলাগতীয়াৰ বস্তু ওলাই যোৱা পদ্ধতি হ'ল, এক নম্বৰত দি আছে পচন, দুই নম্বৰত দি আছে শোষণ, তাৰপিছত তিনি নম্বৰত দি আছে ৰেচন। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব তিনি নম্বৰটো, এইটো ৰেচনটো হ'ব। তাৰপিছত ইয়াৰ পিছৰখিনি কৈছে যে তিনি নম্বৰত কৈছে এইটো যে পোৱালি যোগাই বংশবৃদ্ধি কৰা দুবিধ প্ৰাণীৰ নাম লিখা। তাৰপিছত চাৰি নম্বৰটো কৈছে যে উদ্দীপক কাক বোলে। তাৰপিছত পাঁচ নম্বৰটো কৈছে যে জীৱৰ উদ্দীপকৰ প্ৰতি সঁহাৰি জনা দুটা উদাহৰণ হ'ল, এইকেইটা মই বহুত ভালকৈ লিখি দি আছোঁ, আপোনালোকে চাই থাকক। তিনি নম্বৰ প্ৰশ্নটো আছিলে পোৱালি যোগাই বংশবৃদ্ধি কৰা দুবিধ প্ৰাণীৰ নাম লিখা। ইয়াৰ উত্তৰটো আমি এনেকৈ লিখিম যে পোৱালি যোগাই বংশবৃদ্ধি কৰা দুবিধ প্ৰাণীৰ নাম হ'ল গৰু আৰু ছাগলী, এই দুটা লিখি দিম। তাৰপিছত চাৰি নম্বৰ প্ৰশ্নটো আছিলে যে এইটো যে উদ্দীপক কাক বোলে। ইয়াৰ উত্তৰটো আমি এনেকৈ লিখিম যে স্পৰ্শ অতিপাত ঠাণ্ডা বা গৰম অতি উজ্জ্বল পোহৰক উদ্দীপক বোলে, এনেকৈ লিখিম। তাৰপিছত আমাৰ পাঁচ নম্বৰটো হ'ব যে প্ৰশ্নটো দি আছে জীৱৰ উদ্দীপকৰ প্ৰতি সঁহাৰি জনোৱা দুটা উদাহৰণ দিয়া। ইয়াৰ উত্তৰটো আমি এনেকৈ দিম যে জীৱৰ উদ্দীপকৰ প্ৰতি সঁহাৰি জনোৱা দুটা উদাহৰণ হ'ল, এক নম্বৰত লিখিম আমি কেঁচু এডাল লাহেকৈ চুলে কচ খায়। তাৰপিছত দুই নম্বৰত লিখিম আমি ৰাতি বনৰীয়া প্ৰাণীৰ গাত উজ্জ্বল পোহৰ পৰিলে সিহঁত তৎক্ষণাত আঁতৰি যায়, এনেকৈ লিখিম। তাৰপিছত ছয় নম্বৰটো এইটো যে জীৱ আৰু জহৰ চাৰিটা পাৰ্থক্য লিখা, এইটো আমি এনেকৈ লিখিম যে ছয় নম্বৰটো এইটো যে জীৱ আৰু জ্বৰৰ চাৰিটা পাৰ্থক্য লিখিম। এক নম্বৰত লিখিম আমি এইটো জীৱই উশাহ নিশাহ লয় আনহাতেই জ্বৰই উশাহ নিশাহ নলয়। তাৰপিছত দুই নম্বৰত লিখিম আমি জীৱই বংশবৃদ্ধি কৰে আনহাতে জ্বৰই বংশবৃদ্ধি নকৰে। তাৰপিছত তিনি নম্বৰত লিখিম যে জীৱৰ চলন আছে আনহাতে জ্বৰৰ চলন নাই। তাৰপিছত চাৰি নম্বৰত লিখিম এনেকৈ যে জীৱই খাদ্য খায় আনহাতে জ্বৰই খাদ্য নাখায়, এই চাৰিটা এনেকৈ লিখি দিম। তাৰপিছত আমাৰ সাত নম্বৰটো দিয়া আছে যে উদ্ভিদ আৰু প্ৰাণীৰ মাজত দুটা পাৰ্থক্য লিখা, এইটো আমি এনেকৈ লিখিম যে উদ্ভিদ ইফালে লিখিম আৰু ইফালে লিখিম প্ৰাণী, দুটা পাৰ্থক্য লিখিম। উদ্ভিদটো এনেকৈ লিখিম, এক নম্বৰত লিখিম উদ্ভিদে নিজৰ খাদ্য নিজে প্ৰস্তুত কৰে। তাৰপিছত দুই নম্বৰত লিখিম উদ্ভিদৰ প্ৰজনন ক্ষেত্ৰত অযৌনৰ মাধ্যমেৰে হয়, এনেকৈ লিখিম। তাৰপিছত ইফালে এক নম্বৰত লিখিম এনেকৈ প্ৰাণীয়ে নিজৰ খাদ্য নিজে প্ৰস্তুত কৰি লয়, আৰু দুই নম্বৰত লিখিম আমি প্ৰাণীৰ ক্ষেত্ৰত প্ৰজনন যৌন প্ৰক্ৰিয়াৰ মাধ্যমেৰে হয়, এই দুটা এনেকৈ লিখি দিম এই চাৰিটা। তাৰপিছত আঠ নম্বৰ প্ৰশ্নটো কৈছে ইয়াৰ পিছত যে এইটো
যে ৰেচনৰ প্ৰয়োজনীয়তা কি? এইটো আমি প্ৰশ্ন উত্তৰটো আমি এনেকৈ লিখিম যে উত্তৰ লিখিম যে এইটো আঠ নম্বৰৰ উত্তৰটো শৰীৰৰ অলাগতিয়াল পদাৰ্থবোৰ বৰ্জন কৰাত সহায় কৰে, এইটো এনেকৈ লিখিম। তাৰপিছত ন নম্বৰ প্ৰশ্নটো আছিলে আমাৰ আন্ধাৰত গছৰ বৃদ্ধি নহয় কিয়, এইটো আমি উত্তৰটো লিখিম যে পোহৰ নহ'লে উদ্ভিদে সালোক সংশ্লেষণ কৰিব নোৱাৰে, ফলত গছৰ বৃদ্ধি নহয়, এনেকৈ লিখিম। তাৰপিছত দহ নম্বৰ প্ৰশ্নটো কৈছে যে আমাৰ এইটো জীৱ বুলিলে কি বুজা, এইটো আমি এনেকৈ লিখিম উত্তৰটো যে যিয়েই থকা বস্তুকে জীৱ বলে, এনেকৈ লিখিম। তাৰপিছত এঘাৰ নম্বৰ প্ৰশ্নটো কৈছে আমাৰ যে জীৱৰ বৈশিষ্ট্যসমূহ লিখা, ইয়াৰ উত্তৰটো আমি এনেকৈ লিখিম যে উত্তৰ লিখিম জীৱৰ বৈশিষ্ট্যসমূহ হ'ল, এনেকৈ লিখিম যে এক নম্বৰ দি বা এনেকৈ টান দি আজ দি লিখিম যে জীৱই উশাহ নিশাহ লয়। তাৰপিছত দুই নম্বৰ লিখিম জীৱই উদ্দীপকৰ প্ৰতি সঁহাৰি জনায়। তাৰপিছত তিনি নম্বৰ লিখিম জীৱই খাদ্য খায়। তাৰপিছত চাৰি নম্বৰ লিখিম জীৱৰ বংশবৃদ্ধি হয়। তাৰপিছত পাঁচ নম্বৰ লিখিম জীৱৰ চলন আছে, এনেকৈ লিখিম। তাৰপিছত বাৰ নম্বৰ প্ৰশ্নটো দিয়া আছে আমাৰ কৈছে যে আমাৰ চৌপাশ বুলিলে কি বুজায়, ইয়াৰ উত্তৰটো লিখিম যে আমি এনেকৈ যে আমাৰ চাৰিওফালে থকা জৈৱিক অণু অজৈৱিক পদাৰ্থৰ সমষ্টিক চৌপাশ বলে, এনেকৈ লিখিম। তাৰপিছত শেষৰটো কৈছে যে এইটো যে তেৰ নম্বৰটো পৰিৱেশৰ উৎপাদান কেই প্ৰকাৰৰ, ইয়াৰ উত্তৰটো আমি এনেকৈ লিখিম যে উত্তৰ লিখিম আমি ইয়াৰ পৰা যে পৰিৱেশৰ উৎপাদান দুই প্ৰকাৰৰ, এক নম্বৰ লিখিম জৈৱিক উৎপাদন আৰু দুই নম্বৰ লিখিম অজৈৱিক উৎপাদন। আজিলৈ ইমানে, যদি ভিডিঅ'টো ভাল লাগিছে লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ইয়াৰ ছেকেণ্ড নম্বৰ লেচনটো দি দিম। আজিলৈ ইমানে, ধন্যবাদ।